হুরার সম্রাজ্ঞী লতা মঙ্গেশকর দেহাবসান। এর মৃত্যু দুদিনীয়া রাষ্ট্রীয় শোক ঘোষণা, রাষ্ট্রপতি প্রধানমন্ত্রীয়ে জানালে শ্রদ্ধাঞ্জলি। লতা মঙ্গেশকর মৃত্যু এক অপূরণীয় ক্ষতি, এই মন্তব্য মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মার। 38 মিনিটত 7 কিলোমিটার দৌড়ি অভিলেখ গঢ়িলে 5 বছৰীয়া রিয়া সহায়। দেওবাৰে পুৱা গুৱাহাটী জনতা ভৱনৰ সন্মুখৰ পৰা নেহেৰু ষ্টেডিয়ামলৈ 7 কিলোমিটাৰ পথ মাত্র 38 মিনিটত দৌড়ি ইউনিভাৰ্চেল এছিয়ান অভিলেখ গঢ়িলে। বিশ্বকাপ জিকাৰ পিছত ভাৰতীয় খেলুৱৈসকলক BCCIয়ে দিব 40 লাখ টকা, এই ঘোষণা কৰে BCCIৰ অধ্যক্ষ সৌৰভ গাংগুলীয়ে। প্ৰসংগ পেগাছা, তথ্য নাই ভাৰত চৰকাৰৰ বৈদেশিক পৰিক্ৰমা মন্ত্ৰালয়ৰ হাতত। নিটৰ বিধেয়কক লৈ উত্তাল তামিলনাডু, বিপৰীত মেৰুত ৰাজ্যপাল ৰাজ্য চৰকাৰ। সন্ত্ৰাসবাদীৰ হাজাৰ বাধা নেওচিও সুশাসনেৰে জিলিকি উঠিল জম্মু আৰু কাশ্মীৰ। দেওবাৰে শিৱসাগৰ ছোৱালী মহাবিদ্যালয়ত উন্মোচন কৰা হয় দুখনকৈ গুৰুত্বপূৰ্ণ গ্ৰন্থ। বিশিষ্ট সাহিত্যিক খগেন্দ্ৰনাথ ভূঞাৰ পুৰণি অসমীয়া ঘৰখন আৰু সুৰেশ শইকীয়াৰ ভ্ৰমণৰ টুকুৰা খবৰ। আজি কোকিলকণ্ঠী গায়িকা লতা মঙ্গেশকৰৰ মৃত্যুত সমগ্ৰ দেশ তথা ৰাজ্যত শোকৰ চাপৰিছে। সেই একে সময়তে ডিব্ৰুগড়ৰ নিবাসী তথা অনাতাঁৰ কেন্দ্ৰৰ সৈতে জড়িত ছৈয়দ সাদুল্লাই গভীৰ শোক প্ৰকাশ কৰিছে আৰু লগতে আত্মাৰ সদগতি কামনা কৰে। ভাইৰাছৰ ঘটনা হ্ৰাস হোৱাৰ লগে লগে নেপালত বিদ্যালয়সমূহ পুনৰ খোলাৰ দাবী।